অধ্যক্ষ মহোদয়, আমাৰ ভৰতধৰ ডাঙৰীয়াই খুব সুন্দৰভাৱে মানে ভৰতধৰ ডাঙৰীয়াই কথাটো উত্থাপন কৰিছে যে মাতৃভাষা কিমান ইম্পৰ্টেণ্ট, নিজৰ ঘৰুৱা ভাষাটো কিমান ইম্পৰ্টেণ্ট ছাত্ৰ ছাত্ৰীক শিক্ষা গ্ৰহণ কৰাৰ কাৰণে। আৰু বিভিন্ন জাতি জনগোষ্ঠী আজি দাবী কৰি আছে নিজৰ মাতৃভাষাটোৰ আপোনাৰ ছাত্ৰ ছাত্ৰী যেন গ্ৰহণ কৰক। আৰু ৰিচাৰ্চে কৈছে, ৰিচাৰ্চে কৈছে 2 বছৰৰ পৰা 8 বছৰৰ ভিতৰত সৰু ল'ৰা ছোৱালীয়ে বিভিন্ন ভাষা সোনকালে আপোনাৰ গ্ৰহণ কৰি ল'ব পাৰে, সোনকালে বুজিব পাৰে, শিকিব পাৰে। আৰু সেই সোনকালে গ্ৰহণ কৰিব পিৰিয়ডটো হ'ল প্ৰাইমেৰী লেভেলটোত, প্ৰি প্ৰাইমেৰী আৰু প্ৰাইমেৰী লেভেলটোত। আৰু সেই সময়টোত মাতৃভাষা বা হোম লেংগুৱেজত শিক্ষা আপোনাৰ প্ৰৱৰ্তন কৰাৰ কাৰণে নেশ্যনেল এডুকেশ্যন পলিচিয়ে ঘোষণা কৰাৰ কাৰণে ভৰতনৰ ডাঙৰীয়া যিটো বিষয় উত্থাপন কৰিছে, আমাৰ জাতীয় সংগঠনবোৰে যিটো আমাৰ সৰু সৰু গোষ্ঠীয়ে উত্থাপন কৰিছে, মই ভাবোঁ যে এইটো সফল হ'ব। এইকাৰণেই সফল হ'ব, নেশ্যনেল এডুকেশ্যন পলিচিত এইটো ঘোষণা আছে, এইটো ধৰা আছে। তাৰ কাৰণে মই ভাবোঁ বিৰোধী পক্ষও নিজৰ মাতৃভাষাত যে আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে যে আমাৰ সন্তানে যে এইবাৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব আৰু ভালকৈ যে আৰু পৰিৱেশ এটা লৈ ভালকৈ শিকিব পাৰিব, তাৰ কাৰণে মই ভাবোঁ যে বিৰোধী পক্ষই, মই অলপ মই ভাবি আছিলোঁ ভৰতনৰ ডাঙৰীয়াই আমাক অলপ ধন্যবাদ জনাব নেকি, পাছলৈ বাৰু যদি বক্তা আছে, একো নহ'লেও ভাৰত স্বাধীন হোৱাৰ 75 বছৰ পাছত হ'লেও এটা এনেকুৱা এটা চৰকাৰে এই সুযোগটো এতিয়া দিছে, যিটো চৰকাৰ, যিটো চৰকাৰৰ নেতৃত্বাধীন আপোনাৰ ব্যক্তিজন হ'ল আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। কৰিব, কিয় নকৰিব, এইটো নেশ্যনেল এডুকেশ্যন পলিচি হয়। আপোনাৰ আনসারটো মিনিষ্টাৰে দিব, তেওঁ নিজে, আপুনি অলপ ওয়েট কৰক। মাননীয় আনসারটো কিয় নকৰিব বাৰু, কেন্দ্ৰ চৰকাৰটো কি বেলেগ নেকি? কেন্দ্ৰ চৰকাৰ বিজেপি নেতৃত্বাধীন NDA চৰকাৰৰ নেতৃত্বত আছে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া এটা পলিচি হৈছে, সেই পলিচি ইয়াত থকা বিজেপি নেতৃত্বাধীন গভৰ্ণমেণ্টে নকৰিব নেকি, কথা হ'ল নেকি? কৰিব নাই, আপুনি প্লিজ, নহয় আপুনি ভৰতনৰ ডাঙৰীয়াত আমাৰ মাননীয় সন্মানীয় সদস্য ভৰতনৰ ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ, পেপাৰ ছ'চিয়েল মিডিয়াত মনটো অলপ কম দি নেশ্যনেল এডুকেশ্যন পলিচিটো অলপ অধ্যয়ন কৰিলে ভাল হয়। আপুনি নেশ্যনেল এডুকেশ্যন পলিচি 2020 কি কৈছে, নহয় মই কৈছোঁ নেশ্যনেল এডুকেশ্যন পলিচি, আপুনি চেয়াৰৰ ফালে চাই পেলাই কওক, নেশ্যনেল এডুকেশ্যন পলিচি 2020 কি কৈছে, কৈছে যিটো ভৰতনৰ ডাঙৰীয়াই ডিমাণ্ড কৰিছে সেইটোকে কৈছে, গভৰ্ণমেণ্ট অফ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৈছে। আৰু সেইকাৰণে মই ভাবোঁ এইখন গভৰ্ণমেণ্ট বেলেগ নহয়, কেন্দ্ৰত বোলে বেলেগ চৰকাৰ, ইয়াত বোলে বেলেগ চৰকাৰ, তেতিয়া বেলেগ কথা আছিলে, সন্দেহ কৰাৰ প্ৰশ্ন আহে। আৰু সন্দেহটো ক'ৰ পৰা আহিছে, সেই ছ'চিয়েল মিডিয়া বেছিকৈ মোবাইল পিটিকি মানুহকেইটাই বেছি চাই থাকে। যদি পলিচিটো যদি চোৱা যায়, এই আপোনাৰ পলিচিটো যদি অধ্যয়ন কৰা যায়, মই ভাবোঁ যে সন্দেহ কৰাৰ প্ৰশ্ন ক'তো নাই।